কাইছ নমস্কাৰ মই বজালিৰ কলিবাৰী শ্ৰী শ্ৰী শিৱ থান বজালী আহিছোঁ এইটো ডাঙৰ শিৱ মন্দিৰ ইয়াত ডাঙৰ বিৰাট প্ৰকাণ্ড এছিয়া মহাদেশৰ ভিতৰত ডাঙৰ গছজোপা আছে গছজোপা দুশ আঠ বছৰ পুৰণি গছ মই ইয়াৰ অঞ্চলটোৰ কিছু মন্দিৰটোৰ লগত থকা এই গছ কেইজোপা দেখুৱাবলৈ বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টো আৰম্ভণি মই শেষলৈকে চাব ভিডিঅ'টো যিমান পাৰে লাইক কৰিব শ্বেয়াৰ কৰিব গতিকে এই ভিডিঅ'টো আপোনালোকে চাই যাওক আৰম্ভণিৰ পৰা চাই যাওক মই দেখুৱাই গৈ আছোঁ এইখনে হ'লে এই শিৱধানখন এতিয়া নি অকণমান পুৰণি শিৱধান এইখন বনাই আছে নতুনকৈ মিস্ত্ৰী লাগি আছে কামত মই চাৰিওফালটো দেখুৱাইছোঁ প্ৰাংগণটো দেখাইছোঁ মন্দিৰৰ এইটো মন্দিৰত কাম চলি আছে চব আপোনালোকে দেখুৱাবলৈ যত্ন কৰিছোঁ যিমানখিনি পাৰিছোঁ মিস্ত্ৰী লাগি আছে মন্দিৰটো আৰু ধুনীয়াকৈ আটক ধুনীয়াকৈ বনাবৰ কাৰণে তেওঁলোক মন্দিৰ কৰ্তৃপক্ষই কামত লগ লগাই আছে কামখিনি চলি আছে আৰু এই গছ গছনি আছে প্ৰকৃতিৰ যিখিনি গছ গছনি আছে লগতে বৰ ধুনীয়া প্ৰাকৃতিক পৰিৱেশ যুক্ত অঞ্চল ধুনীয়া ভাল অঞ্চল এইখিনি এইখিনিত আজি দোকান পোহাৰ ইমান নাই বন্ধ হৈ আছে দেখিছোঁ সোমবাৰ মই পিছবেলাই আহিছোঁ মই নাৰিকল গছ কেইযোৰমান আছে দেখাইছোঁ মন্দিৰটোৰ কাষতে এই আপোনালোকে চাই যাওক এইটো মন্দিৰ কাষত এইটো এটা মন্দিৰ এই মন্দিৰটো আছে ওচৰতে মন্দিৰ লাগি আছে এইজোপা ডাঙৰ বিৰাট প্ৰকাণ্ড গছ এই গছজোপা মই দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াৰ ভিউটো চাওক যিমানখিনি পাৰিছোঁ দেখুৱাবলৈ যত্ন কৰিছোঁ আগলৈ মই দেখাই এই গোটেই গছডাল মই দেখুৱাই দিবলৈ বিচাৰিছোঁ বিৰাট ডাঙৰ প্ৰকাণ্ড গছ আপোনালোকে চাওক আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এইজোপা গছ ইয়াত চাকি জ্বলাব চাকি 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 জ্বলাব মানা কৰিছে নজ্বলাব লিখিছে ইয়াত চাকি জ্বলা চাকি জ্বলোৱাৰ কাৰণে জেগা আছে এইটো প্লেচ কিছুমান ৰাখি থৈ দিছে তেওঁলোকে তেনেকুৱা বিশেষ জেগা কিছুমানতে আমি চাকি পাতি জ্বল জ্বলাব পৰা যায় চাকি জ্বলোৱাৰ মই ব্যৱস্থাটো দেখাইছোঁ সেইখিনি যে দান পাত্ৰটো আছে কাষত এইটো লগতে সেইখিনি ধূপ জ্বলোৱা হয় এইটো মন্দিৰ শিৱ মন্দিৰ এইটো এটা মন্দিৰ শিৱ মন্দিৰ কাষতে আছে আৰু মোৰ ওচৰতে ইয়াৰ বজালিৰ এগৰাকী যুৱতী আছে তেওঁৰ পৰা কিছু জানিবলৈ বিচাৰিছোঁ তেওঁ কথাখিনি অলপ ভালকৈ জানে তেওঁ এই অঞ্চলৰ হয় আপুনি অকণমান কিবা এই বিষয়ে কওকচোন বাৰু এই অঞ্চলটোৰ এই যিটো কলিবাৰী থান এইটো থানখনৰ বিষয়ে অকণমান কিবা কিবা কিবি আপোনালোকেতো জানেই ইয়াৰ লোকেল মানুহ যিহেতু কওকচোন বাৰু অঁ নমস্কাৰ মই একেবাৰে লোকেল নহয় মোৰ ঘৰ দূৰ আছে ইয়াৰ পৰা ছয় কিলো ফাইভ মিটাৰমান তথাপি কিছু জানো সেইখিনি মানে হ'ল এইডাল হ'ল মানে এছিয়াৰ ভিতৰত দ্বিতীয় সৰ্ববৃহৎ বৃক্ষ হয় হয় বৰগছ দ্বিতীয় সৰ্ববৃহৎ ইয়াতো ইয়াতে মানে বহুত পৰ্যটনৰ স্থলী হয় বহুত মানুহ আহে আৰু চাবলৈ গছডাল চাবলৈ আহে আৰু ধৰ্মীয় মানে এটা ডাঙৰ অনুষ্ঠান হয় আৰু বিশেষকে আজিতো আপোনাৰ মোটামুটি পুহ মাহৰ শেষ অন্তিম অৱস্থা ত' পৰহি মাঘৰ এক তাৰিখ হ'ব মাঘৰ এক তাৰিখে বহুতো মানে ধৰ্মীয় মানুহ আহিব ধৰ্ম যাত্ৰীসকল আহিব আৰু এই গছডালৰ এতিয়া বয়স হ'ল দুশ আঠ বছৰ আৰু গছডালে মোটামুটি চাৰি বিঘা মাটি আৱৰি আছে জেগাখিনিত চাৰি বিঘা মাটি আৱৰি আছে

গতিকে এই গোটেই আমি চাৰ্গলটো দেখুৱাবলৈ যত্ন কৰিছো যিমান পাৰিছে এই গছ কেইজোপা চব কিমান ধুনীয়া দেখিবলৈ গছজোপা অলপ জুম চুম কৰিলে ধুনীয়াকে আপোনালোকে দেখা পাব চাগে আৰু গছৰ তাকচাৰটোৱে গঠনটোৱে বৰ বিশেষ ধৰণৰ ৰাঠন শৈলীটো চাবলগীয়া ৰাইজে যদি বজালি আহে আহিলে এবাৰ নেদেখাকৈ নাযাব পাৰিলে এই ঠাইখন আহি দৰ্শন কৰি যাওক মন্দিৰো আছে ইয়াত ধূপ চাকি জ্বলাই যাব আৰু খুব সুন্দৰ জেগা ভাল জেগা এইটো প্ৰকৃতিৰে চাগে সৃষ্টি এটা হয় হয় প্ৰকৃতিৰে সৃষ্টি সৃষ্টি ধুনীয়া আনন্দযুক্ত পৰিৱেশ এইটো ভগৱানৰ এইটো গিফ্ট বুলিয়ে ভাবোঁ গতিকে এনেকুৱা এইটো আমি গৌৰাম্বিত গছজোপাক লৈ পেলাই এই গছজোপা গছজোপাৰ মানে কিমান পোখা ডাঙৰ ডাঙৰ গছ কাষত লগ লাগিছেগৈ কাষৰ পিছত কিমান ধুনীয়া এটা কনষ্ট্ৰাকশ্যনত আৰু মানে কাষতে এডাল গছ আছে পাকৰি গছ বুলি কয় সেই গছডাল হৈ যাব শিপাডাল আৰু মিলি গলে দুইজোপা গছকে বিয়া পাতি দিয়া হ'ব আৰু এইফালে মই দেখুৱাইছো যত যত্ন কৰিছো গোটেই কলৰ খেতি দেখিছে ন আপোনালোকে কলৰ খেতিবোৰ ইমান ধুনীয়া কলৰ খেতি এইটো কাৰোবাৰ চাগে কোনোবাই খেতি কৰিছে কাৰোবাৰ মাটিত এইটো ধুনীয়া দেখি ভাল লাগিছে প্ৰকৃতিৰ এনেকুৱা গছ গছনিবোৰ থাকিলে সঁচাকে প্ৰকৃতিয়ে

এতিয়া মন্দিৰটো বনাই আছে কাষতে যিটো মন্দিৰ আছে মন্দিৰটো ধুনীয়াকে বনাই মানে মনিকুটটো বনাই থকা আছে আছে মনিকুটটো বনাই আছে মনিকুটটো বনাই আছে হয় এফালে আমি ভিডিঅটো যিমানখিনি পাৰো দেখাবলে যত্ন কৰিছো চাই যাব কষ্টাল একেবাৰে সারিও পিনৰ পৰা আমি খুৰি বেলা দেখাইছো ওচৰতে থাকে এখন ফিল আছে এখন ওয়ালি অ হেইটো নদী আছে কালদিয়া মানে রিভার কাল কালদিয়া রিভার বুলি কালদিয়া নদীৰ পাৰতে আৰু এটো তো কালদিয়া রিভার ন কালদিয়া রিভার হয় হয় এটো কালদিয়া রিভার হিন্দে আছে ধৈ আছে আমি রিভারৰ ফালে গৈ আছো কিন্তু এনেকৈ ছাইবু থাকে বৰ স্মৰণীয় আৰু এবোৰ আহিলে নিজে আহি দৰ্শন কৰিলেহে ইয়াৰ মাদকতাটো পোৱা যায় মাদক আতাটো আহিলে নিজে দৰ্শন কৰিলে পোৱা যায় আৰু মই ৰাইজক অনুৰোধ কৰিছোঁ এইটো চাওক আৰু যিমান পাৰে ভিডিঅ'টো আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো মানুহৰ মাজত জনোৱাৰ কাৰণে আগ্ৰহ কৰক মণিগোটটো বনাই থকা হৈছে বনোৱা হ'লে আৰু ধুনীয়া লগা হ'ব শিপা দেখвай হিপা কিমান শিপা বাপৰে এটো মনিকুটটো বনায়ে আছে মনিকুটটো বনায়ে আছে এটো হল আমাৰ মানে কি লেখা আছে কলিবাৰি শ্রী

এয়া হ'ল ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং লটাছ এণ্ড ভেড ফ্লাৱাৰ পইণ্ট হ'ব নেকি আমি আৰু অলপ দেখাবলৈ যত্ন কৰিছোঁ এইফালে আপুনি দেখাইছে তেতিয়া এটালৈকে আহি সেইখিনিলৈকে আহি দেখুৱাইছোঁ বনাই আছে বহিবলৈ মেলিবলৈ পৰা যাব সামৰণি লৈ আহিছোঁ ধন্যবাদ আৰু ভিডিঅ'টো মই ইমানতে সামৰণি মাৰি লৈছোঁ ধন্যবাদ পুনৰ আকৌ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম ধন্যবাদ আকৌ মই লগতে কিবা ক'বা আপুনি ইয়ালৈ অহাৰ বাবে ধন্যবাদ ভাল লাগিলে লগ পাই আৰু আহিব সকলোৱে ইয়াত চাবলৈ আহিব ধৰ্মীয় অনুষ্ঠান